তোমাক মই ভাল পাওঁ। কবি হিব্ৰু ভৰদ্বাজ, পাঠ পল্লৱী দাস। তোমাক মই ভাল পাওঁ। তুমি বেলেগৰো হ'ব পাৰা, কিন্তু ভাল পোৱাখিনি মোৰ। তোমাক ভাল পাওঁ বাবে তুমিও মোক ভাল পাব লাগিব তেনে মুঠেও নহয়। তেনেহ'লে সেই ভাল পোৱা নহয়, জেদহে হ'ব। ভাল পোৱাত জেদ কৰিব নাপায়। মই ভাল পাওঁ বাবে তুমি মোক ভাল পোৱা, সেয়াই ভাল পোৱা নহয়, আপোচ হ'ব। আপোচ থকা প্ৰেম ক্ষণস্থায়ী। তুমি ধুনীয়া, সেইবাবে ভাল পাওঁ। তেনেহ'লে সেয়া ভাল পোৱা নহয়, স্বাৰ্থপৰতাহে হ'ব। ভাল পোৱাত কোনো স্বাৰ্থপৰতা থাকিব নোৱাৰে। ভাল পোৱা এনেধৰণৰ হ'ব লাগে, মন দেহ প্ৰাণ তেজৰ প্ৰতিটো চেকুৰত, দেহৰ অন্ধ্ৰে ৰন্ধ্ৰে, কোহে কোহে উশাহে নিশাহে হিন্দোলিত কৰা অশান্ত ইলেক্ট্ৰনৰ এক তীব্ৰবেগী আৱেগৰ অমিয়া ঢৌ। যি ঢৌত দিনো ৰাতি হয়, ৰাতিও দিন হয়। পৰ্বতৰ উচ্চ শিখৰত বিকশিত হয় পদ্ম, মৰু গজি উঠে অৰণ্য। জুয়ো বৰফৰ দৰে শীতল হয়। এক সুন্দৰ মধুৰ আশ্চৰ্যকৰ অনুভৱ হৈছে প্ৰেম।